हेलो गाइस কি খবৰ সকলোৰে আশা কৰো সকলোৰে খবৰ নিশ্চয় ভালে তো স্বাগতম জনাইছো আপোনালোকক মোৰ অন্য এটা ভিডিও লৈ আজি আমি ৰাতিপুৱা চাহৰ লগত কি খালো তো বলকচোন চাও এয়া সুজি কেইটামান আছিল সুজিকে বনাবলৈ লৈছো ইয়া ৰিফাইন তেল দিয়ে ভাজো আৰু ৰিফাইন তেল দিয়ে বনাও গৰু হিয়চিও থাকিলে ভাল হয় তেতিয়া ঘিউ নাই দেখি ৰিফাইন তেল দিয়ে বনাই লওঁ কেৰাহীখন কো কুলা বুলি নেহাহিব দেই এখন এনেকাই হৈ গল বনাই বনাই এখিনি কেঁচাকে এখিনি এক্সট্ৰাকে ভাজি লোৱা নাই কেঁচাকে লৈছো মানে পেকেটৰ পৰা উলিয়া ডাইৰেক্ট কিমান কিটাহে আছিলেগে তো বনাই বনাই তো এইকিটাও বনাই পেলাও আজি তো ৰাতিপুৱা আজি চাহৰ লগত কোনে কোনে কি খালে কমেন্ট কৰি জনাবচোন দেই গাইস তো মই সুজি বনাব লৈছো তো মোৰ ষ্টাইলত মই কিদৰে সুজি বনাটো চাই থাককচোন ভিডিওটো সকলোৱে জানে নহয় জানো নিজৰ নিজৰ ষ্টাইলত বনাবলৈ মই কিদৰে বনাও যে চাই থাকক तो हस्बैंड कैमरामैन तो मैं एकदम सिंपल स्टाइल बनाओ माने एको बेलेग इतना तो काजू किशमिश एक ना नर्मेल के चाहर লগত খাবলৈ বনাও তো মোৰ দৰে কোনে কোনে বনাই কমেন্ট কৰি জনাব দেই আৰু যদি ভিডিওটো ভাল লাগে লাইক এটা কৰি দিব আৰু যদি মোৰ চেনেলটো নতুন তেতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব তো এইখিনি কেঁচা গোন্ধটো যোৱালৈকে মানে ভাজি লম ইয়াৰ পৰা এটা ধুনীয়া ফুৰফুৰীয়া গোন্ধ ওলাই যেতিয়া ভাজ খাই যায় এই সুজিখিনি एकदम रंगा कोई दे पेलाब रंगा कोई वाला माने हे हो जाय देखिसे भाजी हो गल धुनियाके माने या केसा गंधটো গল আৰু অকমান গোন্ধাইছে আপনে সুজি বেছি ৰঙা কোৱা নাই অলপ আৰু এনি কোনমান ৰঙা আছে এতিয়া ইয়াতে মই পানী দি দিম তো এতিয়া চেনি দি নিদু চেনি দিলে নহলে কিছুমান লডা লডা গুটি গুটি বান্ধি যায় তো আগে পানী দি দিম পানীটো চাই লৈছো এটা হিচাপত দিম বৰ বেছিকে দি নিদু অকণমান দিব লাগিব কাৰণ যিহেতু উতলাব লাগিব আৰু চেনি দিবলৈ আছে গেছটো বঢ়াই দিম এতিয়া পটককে হৈ যাব বেছি টাইম নালাগে সুজি বনাবলৈ জানি তো ইয়াতে এতিয়া সাগে কাজু কিশমিশ দি দিবলৈ পাই এতিয়া মই চেনি দি দিছো ইয়া চেনিটো দেখিছানে ইমান মোটা মোটা বহুত ডাঙৰ ডাঙৰ মানে এতিয়া ধুনীয়াকৈ মিলাই দিম তো একদম সিম্পল মই বনোৱা ধৰণটো ধুনীয়াকৈ ভাজি মানে পানীটো শুকুৱালৈকে ভাজি লওঁ এয়া দেখিছেনে একদম পানীখিনি শুকাই গ'ল এতিয়া ইয়াত মানে তেল এৰালৈকে এনেকৈ শুকানকৈ ভাজি ল'ম বেছি ঢিলা কৰি নথওঁ মানে এনেকৈ ভাজি ভাজি অলপ টান লিখা কৰি ল'ম বেছি ঢিলা কৰিলে খাই ভাল নালাগিব পানী দিয়াৰ লগে লগে কিমান ধুনীয়াকৈ ফুলি যায় ফুলে আৰু মোৰ সুজি প্ৰায় তো একদম সহজ ৰাতিপুৱা চাহৰ লগত খাবলৈ এইদৰে যোনে যোনে বনাই খাই পোৱা নাই খাই চাব কেতিয়াবা তো একদম কম সময়তে হৈ যায় দেখিছে এতিয়া মোৰ সুজি প্ৰায় হ'লে এতিয়া মানে ঠাণ্ডা হ'বৰ কাৰণে পিচকে ধুনীয়াকৈ কাটি লওঁ ক'লে পাৰি আমাৰ এতিয়া সেইবোৰ ধৈৰ্যই নাই যে এইফালে চাহ উঠাই দিছোঁ চাহকণ হোৱাৰ লগে লগে এনেকৈ খাম পিচকে কাটি খাবলৈ মানে এইবোৰ সময় নাই আৰু
ভাজি ৰেডি এয়া দেখিছেনে চাহো হৈ গ'ল এয়া চাহখিনি ধুনীয়াকৈ বাকি ল'ম তো আজি আমি ৰাতিপুৱা চাহ এই চুজিৰ লগত খালোঁ তো চুজিখিনি আমি পিচ নকৰিলোঁ আৰু ঠাণ্ডা হোৱাৰ পাছত আপোনালোকে প্লেটত নমাই পেলাই সমান কৰি লৈ পিচ চিষ্টেমো কৰি ল'ব পাৰে আমাৰ আগৰ ধৈৰ্যই নাই যে চাহ হ'ব লাগে খাব লাগে আৰু মানে এইবোৰ পিচ তাৰ ডিজাইন লগাই থাকিবলৈ টাইম নাই ভাতো বনাব লাগিব তো আজি এনেদৰে খালোঁ তো ভিডিঅ'টো চাই কাৰ ভাল লাগিলে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিলে চাই লাইক এটা কৰি দিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু আজি আবেলি দুইটা ওলাই যাওঁতে এয়া ইয়াত গণেশ পূজা বহুত ডাঙৰকৈ পাতে তো গণেশ বিসৰ্জন দিবলৈ নি আছিলে তো ইয়াত কেনেদৰে নিয়ে তো আহকচোন চাওঁ